আপনালোক সকলোকে স্বাগতম জানাইছো মানার পৃথিবীর অন্য এটি ভিডিওলে। সদায় আপনাদের লগত ভ্লগে শেয়ার করো। আজি ভাবিল একটা কেকর রেসিপি আপনাদের মাজলে লই আনো, যেহেতু প্রায় মাঝে মাঝে কেক বনায় থাকো। তো আজি নিজের ঘরের কারণে একটা কেক বনাইছো, মানে মোৰ ভতিজা তালে। তো মই দুটা কেক বনাইছোঁ, এটাটো যিটো কেক টিনত বনাওঁ সেইটো, আৰু এটা ষ্টিলৰ বাউল লৈছোঁ যিটো বলৰ শ্বেপ দিব পাৰে। এইটো চব ইয়াত চবৰে তিনিটা, দুটা কেকৰে মই তিনিটা তিনিটা লেয়াৰ কৰি লৈছোঁ। আৰু এইখিনি হৈছে চেনি পানী, মই আপোনালোকক ভালকৈ কৈ যাম। মই বাতিটো একচুৱেলি দেখাবলৈ নহ'লে এটা ষ্টিলৰ বাতি লৈছোঁ অলপ মিডিয়াম চাইজৰ, তাত তেতিয়া ধৰক আপোনাৰ বস্তুটো বলৰ শ্বেপ দিবলৈ ভাল হ'ব সেইকাৰণে। আৰু ভাবিলোঁ কিনো বনাওঁ, সৰু ল'ৰা যিহেতু 4 ইয়াৰ্ছ হৈছে, তো ভাবিছোঁ এনেকৈ বল দিয়ে বনাওঁ। ময়ো এটা নতুনকৈ যিহেতু আজিলৈকে বনাই পোৱা নাই, আৰু যিহেতু 2 টায়াৰ বনাইছোঁ, তো ভাবিলোঁ শিকাও হ'ব আৰু বনোৱাও হ'ব। আৰু যিহেতু ঘৰৰ কাৰণে বনাইছোঁ, অকণমান বেয়া হ'লেও কোনো কথা নাই নহয় জানো। তো সেইকাৰণে বনালোঁ। প্ৰথমতে দুখন প্লেট লৈ লৈছোঁ, এখন সৰু। এই কেকটো হৈ যোৱাৰ পিছত মই এইটো কেক আনটো কেকৰ ওপৰত উঠাই দিম, তেতিয়া মই এখন আঁতৰাই দিম, তেতিয়া এখন মই আকৌ ইউজ কৰিব পাৰিম। কিন্তু প্ৰথমতে মই যিহেতু বনাই ল'ব লাগিব, সেইকাৰণে এখন প্লেট লৈ লৈছোঁ। প্ৰথমতে অকণমান ক্ৰীম দি তাৰ ওপৰত প্ৰথমটো যিটো বটম লেয়াৰ সেইটো দিছোঁ, তাৰপৰা তাৰ ওপৰত ক্ৰীম দিছোঁ। ক্ৰীমৰ পিছত তাত আকৌ ছেকেণ্ডটো লেয়াৰ দিছোঁ, ছেকেণ্ডটো লেয়াৰ দি তাৰ ওপৰত আকৌ চুগাৰ চিৰাপ ইউজ কৰিছোঁ, তাৰপৰা আকৌ ক্ৰীম দিছোঁ। ক্ৰীম দি তাৰ ওপৰত একেবাৰে টপ লেয়াৰটো দিছোঁ, টপ লেয়াৰটো চবতকৈ সৰু চব। এতিয়া এই বস্তুটো ধুনীয়াকৈ ক্ৰাম কোটিং কৰি ল'ম অলপ অলপ ক্ৰীম দি। যেতিয়া ক্ৰাম কোটিং কৰা হয় তেতিয়া বেছি ক্ৰীম ইউজ নকৰিলেও হৈ যায়, অলপ ক্ৰীম দি ইউজ আপুনি কৰিব পাৰিব। সেইকাৰণে মই মাজত লেয়াৰখিনিৰ মাজত অলপ ক্ৰীম সৰহকৈ দি দিছোঁ, যিহেতু এইটো মই বলৰ শ্বেপ দিম আৰু ইয়াৰ ওপৰত ডিজাইন দিম। সেইকাৰণে ইমান পাৰফেক্টকৈ ফিনিচিং নাহিলেও কোনো কথা নাই, যিমান পৰ তথাপিতো মই ফিনিচিং কৰিব চাইছোঁ। আৰু এইখন এখন এনেকুৱা প্লাষ্টিক, আপোনালোকে কিবা এক্সট্ৰা যদি কিবা চিট থাকে প্লাষ্টিক তেনেকুৱা ইউজ কৰিব পাৰিব, এইদৰে দিবলৈ বেছি সুবিধা হয়। ইয়াছক এইটো হৈ গৈছে, এতিয়া মই এইটো 10-15 মিনিটৰ কাৰণে ফ্ৰিজত ৰাখি দিম যাতে ভালদৰে ছেট হৈ যায়। ইয়াৰ পিছত মই ছেকেণ্ডটো, মানে যিটো ডাঙৰ কেকটো, সেইটোৰ কাৰণে মই এখন 2 পাউণ্ডৰ ট্ৰে লৈছোঁ, তাৰ ওপৰত অকণমান ক্ৰীম লগাই লৈছোঁ, তাৰ ওপৰত ফাৰ্ষ্ট লেয়াৰটো দিছোঁ। আৰু ইয়াৰ ওপৰত দিম এতিয়া চুগাৰ চিৰাপ। আৰু এটা কথা, কেকত চুগাৰ চিৰাপ দিয়াটো বহুতেই প্ৰয়োজন, যেতিয়া কেকটো যিমান ছফ্ট হৈ থাকে। আৰু এইখিনি আছিলে মোৰ অকণমান আগৰ ক্ৰীম আছিলে, মানে এদিনৰ আগৰ, সেইখিনি মই থৈ দিছিলোঁ, ভাবিলোঁ ইয়াতে ইউজ কৰি দিওঁ যিহেতু নহ'লে পেলনি যাব। আৰু সেইখিনিৰ ওপৰত ছেকেণ্ডটো লেয়াৰ দি দিছোঁ এতিয়া ক্ৰীমখিনিৰ ওপৰত, তাৰপৰা থাৰ্ডটো লেয়াৰ দিছোঁ, ইয়াত আকৌ অকণমান চুগাৰ চিৰাপ দিম। আৰু চুগাৰ চিৰাপ দি এইখিনি কেকটো ভালদৰে কাপ কোটিং কৰি ল'ম। এতিয়াহে ভাবিছোঁ আগতে যিমানখিনি কেক বনাইছিলোঁ, তেতিয়া সেইখিনি বনাই থকা হ'লে এটা এটা ভিডিঅ' দিয়া হ'লে মোৰ চাগে কেকৰ ৰেচিপি বহুত হৈ গ'লহেঁতেন। কিন্তু তেতিয়া একচুৱেলি মই ভাবিবলৈ নহ'লে যে মই ইউটিউবত দিব পাৰোঁ বুলি, কি আৰু এতিয়াতো সময় নহয় নোটবুক লৈ ভিডিঅ' কৰিবৰ কাৰণে। এতিয়াও মই মাজে মাজে বহুতখিনি আপোনালোকক থাকি গৈছে দেখাবলৈ, যেনেকৈ ধৰক এতিয়া বাতিটো মই দেখাব নোৱাৰিলোঁ, যিটো বাতিত মই বলৰ শ্বেপটো কৰিছিলোঁ। তো এয়া ছেকেণ্ডটো ক্ৰাম কোটিং কৰা হৈ গ'ল, এইটো মই অলপ 10 মিনিটৰ কাৰণে ৰাখি দিম ছেট হ'বৰ কাৰণে। তাৰপিছত আকৌ ইয়াত পুনৰ ক্ৰীম লগাম। এতিয়া 10 মিনিটৰ পিছত মই এইটো উলিয়াই আনিছোঁ। এতিয়া ইয়াৰ ওপৰত আকৌ মই হোৱাইট ক্ৰীমেই ইউজ কৰিম, যিহেতু মই তলৰ ছেকেণ্ডটো ফাৰ্ষ্ট লেয়াৰটো মই হোৱাইট ৰাখিম। আৰু কাষত এইদৰে এটা পাইপিং বেগত ক্ৰীম লগাই তলৰ পৰা ওপৰলৈ এইদৰে টানি দিছোঁ। আপোনালোকে যদি প্ৰথমেই বনাইছে তেনেহ'লে এইদৰে পাইপিং বেগতে ক্ৰীম ভৰাই পেলাই ইউজ কৰিব, তেতিয়া আপোনালোকৰ যিটো মানে ক্ৰীমৰ যিটো বেছ হয় দেখিবলৈ ধুনীয়া হয় আৰু স্মুথ হয়। আৰু তো এইখিনি ভালদৰে মই ভালকৈ ফিনিচিং কৰি ল'ম, যেতিয়ালৈকে বস্তুটো ধুনীয়াকৈ মিহি হৈ নাযায় আৰু এটা প্ৰপাৰ শ্বেপ ধুনীয়াকৈ আহি নাযায়, তেতিয়ালৈকে মই এইখিনি ভালদৰে মিলাম। আৰু যেতিয়া আপোনালোকে অৰ্ডাৰ লয় তেতিয়া আপোনালোকে এই ভালকৈ ফিনিচিং দিব চেষ্টা কৰিব, তেতিয়া দেখিবলৈ কেকটো বহুত ধুনীয়া হৈ আছে। ওপৰটো মই ইমান ফিনিচিং অনা নাই যিহেতু তাৰপৰা মই এটা ডিজাইন দিম, ডিজাইন মানে মই ঘাঁহনি বনাম বুলি ভাবিছোঁ সেইকাৰণে। এতিয়া মই যিটো বলৰ শ্বেপ দি থৈছিলোঁ তাৰ কেকটো উলিয়াই আনিছোঁ আৰু এডাল
কমানি আমি সহায় নালোঁ কিন্তু ভালকৈ ধুই লৈছোঁ বাৰু দেই আপোনালোকে টুথপিক্স ইউজ কৰিব পাৰে মোৰ ওচৰত আজি নাছিলে তো মই বলক যে থাকে এইবোৰ কি কয় ময়ো নাজানো কিন্তু মই এটা পিকচাৰ এটা চাই তেনেকৈ দি দিছোঁ আৰু ইয়াত মই বেলেগ কালাৰ ইউজ কৰিম আৰু বাকীটোত মই হোৱাইট ৰাখি দিম এইদৰে দি লৈছোঁ আৰু আপোনালোকে যিকোনো কালাৰ ইউজ কৰিব পাৰে মই আজি ব্লু ইউজ কৰিম স্কাই ব্লু মানে অলপমান যিটো জেল কালাৰ আৰু প্ৰথমতে মই অকণমান ক্ৰীম লৈছোঁ এক চামুচ আৰু তাতে অকণমান ব্লেক জেল কালাৰ ইউজ কৰিছোঁ আৰু এই জেল কালাৰখিনিয়ে মই কি কৰিম এই যিটো মই ডিজাইন দিছোঁ তাত চাৰিওকাষত মাৰি দিম আপোনালোকে চকলেটো ইউজ কৰিব পাৰে মেল কৰি কিন্তু মই চকলেট মেল কৰি ইউজ কৰা নাই মই এইদৰে ব্লেকে দি দিছোঁ এইদৰে দি দিম তাৰপিছত মই ইয়াৰ ভিতৰত দিম ব্লু কালাৰটো আৰু বাহিৰৰখিনি দিম হোৱাইট কালাৰ দি গোটেই বলটো এটা ধুনীয়া শ্বেপ ডিজাইন দিবলৈ চাম আৰু এইখিনিতে আপোনালোকক কওঁ যদি আপোনালোকে এইদৰে কেকৰ ৰেচিপি চাই ভাল পায় তেতিয়া মই আপোনালোকক যিমানখিনি পাৰোঁ দেখাব পাৰিম আৰু আপোনালোকেও কিবা গম পালে মোক ক'ব পাৰিব মই আপোনালোকৰ পৰা শিকিব পাৰিম আপোনালোকেও যদি ইচ্ছা কৰে শিকিব পাৰিব যিহেতু মই ইউটিউব চাই শিকিছোঁ তো যদি ইচ্ছা কৰে ক'ব কমেণ্ট কৰিব তেতিয়া মই বনাবলৈ চেষ্টা কৰিম আপোনালোকৰ মাজলৈ লৈ আহিম আৰু এইটো এটা ষ্টাৰ নুডল লৈছোঁ অলপ হোৱাইট ক্ৰীম ভৰাই লৈছোঁ এটা পাইপিং বেগত আৰু এইদৰে প্ৰেছ কৰি যাম আৰু কাষটো হোৱাইট দিম আৰু মাজৰখিনি যিখিনি ব্লেকৰ ভিতৰত যিখিনি আছে সেইখিনি মই ব্লু কালাৰ ইউজ কৰিম আৰু আশা কৰিছোঁ আপোনালোকে এতিয়ালৈকে চাই ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু ক'ৰ ক'ৰ পৰা চাইছে কমেণ্ট কৰি জনাব নাপাহৰিব এইটোত দেখিবলৈ লাগিছে নাপা বলটা লিখিয়া তো এতিয়া এইটো মই ইয়াৰ ওপৰত ফাৰ্ষ্ট লেয়াৰটোৰ ওপৰত ছেট কৰিম এইটো কিন্তু অলপ সাৱধানে কৰিব লাগিব যদি এবাৰ হ'লেও পৰি যায় তেতিয়াহ'লে আপোনাৰ গোটেই যিমান মেহনত কৰিলে চব পানী হৈ যাব তো লাহেকৈ দিছোঁ আৰু এটা কথা কওঁ এইটো মই ছেকেণ্ডটো টুটায়া কেক বনাইছোঁ ইয়াৰ দুদিনমানৰ আগত মই এটা কেক ট্ৰাই কৰিছিলোঁ সেইদিনাখন মই শ্বেয়াৰ কৰিব নোৱাৰিলোঁ অভিয়াছলি নবৌ আছে তাইক লৈ পেলাইনি মই কেতিয়াবা ভিডিঅ' বনাব নোৱাৰোঁ ভিডিঅ' কেতিয়াবা মানে কি বনাবই নোৱাৰোঁ আজিকালি বহুত উৎপাত কৰিছে নটি হৈ গৈছে তাই বহুত তো সেইকাৰণে আৰু এতিয়াও পিছে আছে অলপ সাৰ পাই আছে বিচনাত কিবাকিবি দি খেলাই আছোঁ মাজে মাজে আকৌ মাতি থাকে তো এবাৰ গৈছোঁ এবাৰ আহিছোঁ এইদৰে তো ইয়াৰ ওপৰত মই বলৰ যিটো শ্বেপ দিছিলে সেইটো দি দিলোঁ তাৰমানে বলটো ৰাখি দিলোঁ ভাবিছোঁ ইয়াত ঘাঁহনি ভৰাই দিওঁ মানে ঘাঁহৰ ওপৰত এটা বল থকা লেখীয়া লাগিব দেখিবলৈ তো গ্ৰাছ নুজলটো মই দেখাবলৈ হ'ল মই আপোনালোকক কৈছোঁ নহয় মোৰ আজি অলপমান ভুলো হৈছে ভিডিঅ'টো দেখুৱাত মই গ্ৰাছ নুজলটো লৈছোঁ আৰু এই নুজলটো যেতিয়া ইউজ কৰা হয় ন এটা বহুত ডাঙৰ দিগদাৰ মানে কি বাৰে বাৰে কাপোৰখন এদি মোহাই থাকিব লাগে নহ'লে আপোনাৰ যিটো গ্ৰাছ টাইপত মানে বস্তুটো ওলাই ক্ৰীমটো সেইটো নোলায় মানে মুখখন ক্ৰীমে বন্ধ হৈ যায় তেতিয়া বস্তুটো শ্বেপটো বেলেগ কিবাহে হয়গৈ সেইকাৰণে আপোনালোকে যেতিয়া গ্ৰাছ নুজল ইউজ কৰিব তেতিয়া বাৰে বাৰে মোহাৰি থাকিব আৰু যিমান পাৰে সিমান প্ৰেছ কৰি ওপৰলৈ লাহেকৈ টানি দিব তেতিয়া আপোনাৰ ঘাঁহনিদৰে এইদৰে ওলাই আহিব তো এয়া যে ঘাঁহনিৰ ওপৰত এটা বল দি দিলোঁ তো আৰু ভাবিলোঁ অকণমান হোৱাইট ক্ৰীম আছে সেইখিনি ইউজে কৰি দিওঁ থৈ দিলে যিহেতু লোকচানে হ'ব তো সেইকাৰণে ছাইডটো অকণমান খালী খালী যেন লাগিছিলে সেইকাৰণে এটা পাইপিং বেগত হোৱাইট ক্ৰীম অলপ ভৰাই এই ছাইডত অকণি অকণিকৈ দত্তত দত্তত দি দিছোঁ আৰু যিখিনি সেউজীয়া কালাৰ আৰু কালাৰ ক্ৰীম আছিলে সেইখিনি আকৌ তলত এটা ঘাঁহৰ লেয়াৰ দি দিলোঁ আৰু চব এইটো বস্তু মই একচুৱেলি দেখুওৱা নাই মানে মোৰ ভাল হোৱা নাই মই ফণ্ডেণ্ট ইউজ কৰি যেনেকৈ কেক বনাই পোৱা নাই তো এইটো ফণ্ডেণ্টৰ নহয় এইটো ক্ৰীম কেকৰে হয় যিটো ওপৰ লেয়াৰটো এইটো মই এখন আজি বেড বনাব চেষ্টা কৰিছিলোঁ মোৰ একচুৱেলি দেখাবলৈ ভালেই লগা নাই আপোনালোকক য়েল্ল' আৰু ৰেড কালাৰ ইউজ কৰি যেনে তেনে এখন বেড বনাইছোঁ একচুৱেলি ফুটবলৰ লগত বেড নাথাকে কিন্তু মই ভাবিছোঁ বাবুৱে ভাল পাব বুলিয়ে বনাই দিছোঁ যিটো সৰু ল'ৰা তো এনেকৈ বনাইছিলোঁ ভাবিলোঁ চাওঁচোন এনেকৈ বনাব পাৰি নে নোৱাৰি আৰু একচুৱেলি কি হয় যাৰ হাত চাফা থাকে সি বহুত ধুনীয়াকৈ এইবোৰ কৰিব পাৰে মোৰ একচুৱেলি আৰ্টত ইমান ভাল নহয় সেইকাৰণে চাগে মোৰ এনেকুৱা ভাল হোৱা নাই কিন্তু কেতিয়াবা ইউটিউবত দেখোঁ ইমান ধুনীয়াকৈ বনাই দিয়ে আৰু ভাবিলোঁ কি কওঁ তলটো বহুত খালী খালী লগা দিয়ে সেইকাৰণে ভাবিলোঁ অৰিঅ' বিস্কুট কেইটামান লগাই দিলোঁ তো এইটো হৈছে ফাইনেল লুক কেনেকুৱা লাগিলে জানাব ফাইনেলি কেকটো হ'লগৈ আৰু এয়া
নবুক লৈ কাম কৰিবলৈ বহুত দিগদাৰ কেনেকৈ বনাইছো মই জানো এহে অৱস্থা আৰু না অৰিঅ' বিস্কুট দি দি নবুক ৰাখিছো আৰু অকণমান ক্ৰীম দি দি দিছো নাচি দিয়া কাৰণ নাচি দিয়া জিন জিন চাক চাক জিন জিন চাক চাক জিন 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 চাক চাক নাচিলে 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 এনেকে দিয়া নাচিলে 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 টকা দি দিয়া বাই ব্লগটো বেলেগকে দেখাম আৰু এইটো হ'ল আপোনাৰ কেকটোৰ ৰেচিপি শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত তো ভাল লাগিছে যদি ক'ব প্ৰপাৰকৈ দিব পৰা নাই বা যিমানকণ পাৰোঁ ডিজাইনটো শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত তো ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টাটা।